মই 1 ফেব্রুয়ারি দিনাখন অসম সরকারৰ বিৰুদ্ধে মই মহামান্য গুৱাহাটী উচ্চ ন্যায়ালয়ত এখন পিআইএল দাখিল কৰিছিলোঁ। এই যে জিলাবোৰ বিলুপ্তিকৰণ কৰিছিলে তাত মই বিশ্বনাথ, যিহেতুকে বিশ্বনাথ জিলাৰ পৰা মই বিশ্বনাথ জিলাত মোৰ ঘৰ, বিশ্বনাথ জিলা বিলুপ্তিকৰণৰ ক্ষেত্ৰত মই এখন পিআইএল দাখিল কৰিছিলোঁ 1 ফেব্রুয়ারি দিনাখন মহামান্য আদালতত, উচ্চ ন্যায়ালয়ত, গুৱাহাটী উচ্চ ন্যায়ালয়ত। আৰু মই যিহেতুকে নোটিছখন এটা হাতত আহি পোৱাহি নাই মোৰ তাত, মোক ক'বলৈ অকণ দিগদাৰ হৈছে। যদি মই যিখিনি গম পাইছোঁ, সেই গম পোৱা মতে অসম চৰকাৰক উচ্চ ন্যায়ালয়ে চৌকচ আৰু নোটিছ ছাৰ্ভ কৰিছে যে আপোনালোকে কিয় এই কামটো কৰিব লগা হ'ল। যি অসম চৰকাৰে মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই 10 ডিচেম্বৰত বিশ্বনাথ জিলাত গৈ পেলাই ইণ্টিগ্ৰেটেড ডিচি অফিচ হ'ব লাগে বুলি তাতে ফাউণ্ডেশ্যন ষ্টোলেন কৰিছিলে, তেওঁ তাতে আধাকিলা কৰিছিলে 10 ডিচেম্বৰ দিনাখন, আৰু সেইখনেই অসম চৰকাৰে, সেইখন চৰকাৰে সেই জিলাখন বিলুপ্তিকৰণ কৰিছিলে 20-25 দিনৰ পিছত। গতিকে এইটো অৰ্থ কি? তাত নিশ্চয় কিবা এটা অভিসন্ধি আছে তাত। গতিকে সেই অভিসন্ধিৰ কাৰণে আৰু চাওক, আজি বৰ্তমান সময়ত চৰকাৰক যদি আপুনি কিবা প্ৰশ্ন কৰে, চৰকাৰে আপোনাক কোনো ধৰণৰ ৰিপ্লাই নিদিয়ে, আপোনাৰ পিছফালে ইডি। গতিকে সেইকাৰণে উচ্চ ন্যায়ালয়ৰ ওপৰত বিশ্বাস আছিলে, কোৰ্টৰ ওপৰত, ন্যায়পালিকাৰ ওপৰত বিশ্বাস আছিলে। গতিকে সেই মৰ্মে মই 1 ফেব্রুয়ারি দিনাখন পিআইএল এখন দাখিল কৰিছিলোঁ, আৰু সেই পিআইএলৰ ভিত্তিত আজি মহামান্য উচ্চ ন্যায়ালয়, গুৱাহাটী উচ্চ ন্যায়ালয়ে অসম চৰকাৰক এমাহ, মোৰ যিমান দূৰ গম পাইছোঁ, এমাহ সময়সীমা ধাৰ্য কৰি দিছে। এমাহৰ ভিতৰত অসম চৰকাৰে ৰিপ্লাই দিব লাগিব কিহৰ কাৰণে কামটো কৰিব লগা হ'ল। যদি মোৰ বিশ্বাস আছে, যদি ৰিপ্লাইটো মই এইটো চৰকাৰে বুজি পাব, যদি চৰকাৰে ৰিপ্লাই ভালকৈ দিব পাৰে, তেতিয়া আমি গম পাম কিহৰ কাৰণে কৰিছে, কাৰণ আমাকতো তেওঁলোকে কথা নকয়ে। আৰু যদি ৰিপ্লাই দিব নোৱাৰে, মোৰ বিশ্বাস আছে আমাৰ বিশ্বনাথ জিলাখন আকৌ ঘূৰাই পাম। মই 1 ফেব্রুয়ারি দিনাখন অসম চৰকাৰৰ বিৰুদ্ধে মই মহামান্য গুৱাহাটী উচ্চ ন্যায়ালয়ত এখন পিআইএল দাখিল কৰিছিলোঁ। এই যে জিলাবোৰ বিলুপ্তিকৰণ কৰিছিলে তাত, মই বিশ্বনাথ, যিহেতুকে বিশ্বনাথ জিলাৰ পৰা মই বিশ্বনাথ জিলাত মোৰ ঘৰ, বিশ্বনাথ জিলা বিলুপ্তিকৰণৰ ক্ষেত্ৰত মই এখন পিআইএল দাখিল কৰিছিলোঁ 1 ফেব্রুয়ারি দিনাখন মহামান্য আদালতত, উচ্চ ন্যায়ালয়ত, গুৱাহাটী উচ্চ ন্যায়ালয়ত। আৰু মই যিহেতুকে নোটিছখন এটা হাতত আহি পোৱাহি নাই মোৰ তাত, মোক ক'বলৈ অকণ দিগদাৰ হৈছে। যদি মই যিখিনি গম পাইছোঁ, সেই গম পোৱা মতে অসম চৰকাৰক উচ্চ ন্যায়ালয়ে চৌকচ আৰু নোটিছ ছাৰ্ভ কৰিছে যে আপোনালোকে কিয় এই কামটো কৰিব লগা হ'ল। যি অসম চৰকাৰে মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই 10 ডিচেম্বৰত বিশ্বনাথ জিলাত গৈ পেলাই ইণ্টিগ্ৰেটেড ডিচি অফিচ হ'ব লাগে বুলি তাতে ফাউণ্ডেশ্যন ষ্টোলেন কৰিছিলে, তেওঁ তাতে আধাকিলা কৰিছিলে 10 ডিচেম্বৰ দিনাখন, আৰু সেইখনেই অসম চৰকাৰে, সেইখন চৰকাৰে সেই জিলাখন বিলুপ্তিকৰণ কৰিছিলে 20-25 দিনৰ পিছত। গতিকে এইটো অৰ্থ কি? তাত নিশ্চয় কিবা এটা অভিসন্ধি আছে তাত। গতিকে সেই অভিসন্ধিৰ কাৰণে আৰু চাওক, আজি বৰ্তমান সময়ত চৰকাৰক যদি আপুনি কিবা প্ৰশ্ন কৰে, চৰকাৰে আপোনাক কোনো ধৰণৰ ৰিপ্লাই নিদিয়ে, আপোনাৰ পিছফালে ইডি। গতিকে সেইকাৰণে উচ্চ ন্যায়ালয়ৰ ওপৰত বিশ্বাস আছিলে, কোৰ্টৰ ওপৰত, ন্যায়পালিকাৰ ওপৰত বিশ্বাস আছিলে। গতিকে সেই মৰ্মে মই 1 ফেব্রুয়ারি দিনাখন পিআইএল এখন দাখিল কৰিছিলোঁ, আৰু সেই পিআইএলৰ ভিত্তিত আজি মহামান্য উচ্চ ন্যায়ালয়, গুৱাহাটী উচ্চ ন্যায়ালয়ে অসম চৰকাৰক এমাহ, মোৰ যিমান দূৰ গম পাইছোঁ, এমাহ সময়সীমা ধাৰ্য কৰি দিছে। এমাহৰ ভিতৰত অসম চৰকাৰে ৰিপ্লাই দিব লাগিব কিহৰ কাৰণে কামটো কৰিব লগা হ'ল। যদি মোৰ বিশ্বাস আছে, যদি ৰিপ্লাইটো মই এইটো চৰকাৰে বুজি পাব, যদি চৰকাৰে ৰিপ্লাই ভালকৈ দিব পাৰে, তেতিয়া আমি গম পাম কিহৰ কাৰণে কৰিছে, কাৰণ আমাকতো তেওঁলোকে কথা নকয়ে। আৰু যদি ৰিপ্লাই দিব নোৱাৰে, মোৰ বিশ্বাস আছে আমাৰ বিশ্বনাথ জিলাখন আকৌ ঘূৰাই পাম। মই 1 ফেব্রুয়ারি দিনাখন অসম চৰকাৰৰ বিৰুদ্ধে মই মহামান্য গুৱাহাটী উচ্চ ন্যায়ালয়ত এখন পিআইএল দাখিল কৰিছিলোঁ। এই যে জিলাবোৰ বিলুপ্তিকৰণ কৰিছিলে তাত, মই বিশ্বনাথ, যিহেতুকে বিশ্বনাথ জিলাৰ পৰা মই বিশ্বনাথ জিলাত মোৰ ঘৰ, বিশ্বনাথ জিলা বিলুপ্তিকৰণৰ ক্ষেত্ৰত মই এখন পিআইএল দাখিল কৰিছিলোঁ 1 ফেব্রুয়ারি দিনাখন মহামান্য আদালতত, উচ্চ ন্যায়ালয়ত, গুৱাহাটী উচ্চ ন্যায়ালয়ত। আৰু মই যিহেতুকে নোটিছখন এটা হাতত আহি পোৱাহি নাই মোৰ তাত, মোক ক'বলৈ অকণ দিগদাৰ হৈছে। যদি মই যিখিনি গম পাইছোঁ, সেই গম পোৱা মতে অসম চৰকাৰক উচ্চ ন্যায়ালয়ে চৌকচ আৰু নোটিছ ছাৰ্ভ কৰিছে যে আপোনালোকে কিয় এই কামটো কৰিব লগা হ'ল। যি অসম চৰকাৰে মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই 10 ডিচেম্বৰত বিশ্বনাথ জিলাত গৈ পেলাই ইণ্টিগ্ৰেটেড ডিচি অফিচ হ'ব লাগে বুলি তাতে ফাউণ্ডেশ্যন ষ্টোলেন কৰিছিলে, তেওঁ তাতে আধাকিলা কৰিছিলে 10 ডিচেম্বৰ দিনাখন, আৰু সেইখনেই অসম চৰকাৰে, সেইখন চৰকাৰে সেই জিলাখন বিলুপ্তিকৰণ কৰিছিলে 20-25 দিনৰ পিছত। গতিকে এইটো অৰ্থ কি? তাত নিশ্চয় কিবা এটা
অভিসন্ধি আছে তাত। গতিকে সেই অভিসন্ধিৰ কাৰণে আৰু চাওক, আজি বৰ্তমান সময়ত চৰকাৰক যদি আপুনি কিবা প্ৰশ্ন কৰে, চৰকাৰে আপোনাক কোনো ধৰণৰ ৰিপ্লাই নিদিয়ে, আপোনাৰ পিছফালে ইডি। গতিকে এইকাৰণে উচ্চ ন্যায়ালয়ৰ ওপৰত বিশ্বাস আছিলে, কোৰ্টৰ ওপৰত, ন্যায়পালিকাৰ ওপৰত বিশ্বাস আছিলে। গতিকে সেই মৰ্মে মই 1 ফেব্ৰুৱাৰী দিনাখন পি আই এল এখন দাখিল কৰিছিলোঁ আৰু সেই পি আই এলৰ ভিত্তিত আজি মহামান্য উচ্চ ন্যায়ালয় গুৱাহাটী উচ্চ ন্যায়ালয়ে অসম চৰকাৰক এমাহ, মোৰ যিমান দূৰ গম পাইছোঁ, এমাহ সময়সীমা ধাৰ্য কৰি দিছে। এমাহৰ ভিতৰত অসম চৰকাৰে ৰিপ্লাই দিব লাগিব কিহৰ কাৰণে এই কামটো কৰিব লগা হ'ল। যদি মোৰ বিশ্বাস আছে, যদি ৰিপ্লাইটো মই এইটো চৰকাৰে বুজি পাব, যদি চৰকাৰে ৰিপ্লাই ভালকৈ দিব পাৰে তেতিয়া আমি গম পাম কিহৰ কাৰণে কৰিছে, কাৰণ আমাকতো তেওঁলোকে কথা নকয়ে। আৰু যদি ৰিপ্লাই দিব নোৱাৰে, মোৰ বিশ্বাস আছে আমাৰ বিশ্বনাথ জিলাখন আকৌ ঘূৰাই পাম।